কি খবৰ সকলোৰে আশা কৰোঁ চবৰে খবৰ ভাল লগতে মোৰো ভাল ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মই 63 ব্লগ সো আজি এটা ব্লগ বনাবৰ কাৰণে ওলাই আহিছোঁ তো যোৱা ভিডিঅ'ত ঠিকেই বাৰু অলপ চলপ মৰম দিছে আৰু এটা কমেণ্ট কৰিছে বহুত বেছি ভাল লাগিল মানে গাইছ এতিয়া গৈ আছোঁ ক'ত গৈ আছোঁ একদম গম নাপাওঁ ইফালে ওলাই যাওঁ ক'ত যাব পাৰোঁ গৈ থাকোঁ ধুনীয়াকৈ ক'ত লগৰ এটা দেখা যেন পালোঁ ক'ত যা ইয়াত ৰখোৱা ইহঁতক ৰখাওঁ তাৰপিছত ইহঁতৰ লগত কথা মাত পাতিম অলপমান আহিলোঁ বে ওলাই তনে ক'ত যা ব'ল হেৰিফালে যাওঁ পবিতৰা ফালে কি ক পবিতৰা ফালে যাওঁ অঁ ব'ল কি ক ব'ল বহুত দিনৰ পিছত বে ভাই বহুত একদম বঢ়িয়া বে ভাল না ব'ল After a long time. Let's go guys, let's go for a ride. Bol. Guys, police. অলপ দিছিলোঁহে গাইজ পুলিচ আহি পালে দেখোন ধেই তেৰিকা গাইজ আগত পুলিচ আজি বহুত দিনৰ মূৰত ককিলহঁতক লগ পালোঁ সিহঁতে এনে ইফালে ওলাই আহিছিল এনে ফুৰিবৰ কাৰণে তো এতিয়া বাজি আছে লাইক ঘূৰি 2টা বাজি আছে এতিয়া তো ইফালে গৈ আছোঁ এনে মোৰ গোপৰত একদম চাৰ্জ নাই মানে তো আমি তেতেলীয়া হৈ ইফালে আহিলোঁ সিহঁতে কৈছে কি পবিতৰা চাইড যাম বুলি চ' এতিয়া তাতে গৈ আছোঁ সোণাপুৰৰ পৰা ইমান বৰষুণ টাইপ হৈ আছিল বাট ইফালে আহিলোঁ পূৰা ৰ'দ মানে বৰষুণ দি আছে অলপ মানে চেক্সি ৱেডাৰ ৱেলকাম টু পবিতৰা এই পবিতৰাত মানুহ হৈছে চাগে মেবি আফটাৰ এ লং টাইম গাইজ আমি পবিতৰা আহিলোঁ ইহঁতকো লগ পাৰোঁ তো এইকেইটা ইফালে ট্ৰাষ্টি আৰু এইখনৰ নামটো কি আছিল পাহৰি গ'লোঁ নহয় কি নাম থৈ দিছিলে নাম থোৱা নাই অঁ এখন ভাবিছে গাইজ মই এইখন দেখিলে মানে ইভাকে মনত পৰি যায় মানে গাইজ গম পাইছে নাই আৰু ইফালে ডিভিকেলাৰ কাটা আছে পূৰা চেক্সি লাউড চ' আহিলোঁ আমি এইকেইটা ইফালে প্ৰণৱ আৰু ইফালে কুকিল তো বহুত দিনৰ পিছত তাৰমান চিনেমেটিক শ্বট এনজয় কৰক গাইজ ধুনীয়াকৈ I'm late to the party, you already started the sparkling wine আমি তাৰ পৰা বেগ হ'লোঁ গাইজ এতিয়া আচ্ছা নালাগে আমি আহি নাথাকোঁ সদায় Bye. Bye. বহুত দিনৰ মূৰত চাউণ্ড কি তাৰ টাকৰা Bye. मौत को छू के टक से वापस आ सकता हूँ माँ कसम मोर पूरा स्लिप मारी আছে মানে টায়াৰটো पूरा स्लिप কি স্লিপ বে মাই গড আপোনালোকক দেখাই দি আছোঁ কি স্লিপ जान बच गया आज
ডাইৰেক্ট ওলাই গৈছে মানে Ever asked if you could dance? Well, only one who did that was somebody like me. When you ask my name, অকণমান ৰাইড কৰি কৰি আহি আছিলোঁ মানে অলপমান ফালাফালি আৰু লাইক মানে কি হ'ল হঠাৎ মানে গাড়ীখন মোৰ শ্লিপ মাৰি দিলে চ' এইটো টায়াৰটো দেখা পাইছে আপোনালোকে MRF-ৰ যোনটো ষ্টক আহে চ' এইটো টায়াৰটো দেখা পাইছে ইমান লাগি আহিলে তো মানে হালাইছোঁ মই গাড়ীখন তাৰপিছত হঠাৎ আগৰ ফালৰ পৰা এখন কাৰ ওলাই আহিছে মই ভাবিছোঁ মইতো আজি গ'লোঁ মানে আপোনালোকে ক্লিপ চাব তো কিমান স্পীডত আছিলোঁ মই এইটো চোৱা নাই বেছি নাছিলোঁ চাগে মেবি মই 80 বা 70 মানত আছিলোঁ তো মই ডাইৰেক্ট ব্ৰেক প্ৰেছ কৰিছোঁ গাড়ীখন একদম ছাইডত গৈ পাইছে মানে লিনটো মানে পূৰা বেয়া হৈ গৈছে মানে শ্লিপ কৰাৰ লগে লগে গাইছ মই মানে গাড়ীখন মানে অকল এটাই ভাবিছোঁ যে ৰখাব লাগে নহ'লেতো ডাইৰেক্ট মই এনেকুৱা পথাৰত গৈ পালোঁ হয় ইহঁতে বোলে ভাবিছোঁ মই গাড়ীত মাৰি দিলোঁ চ' এইবিলাক হৈ থাকে গাইছ তো আপোনালোকে পৰাপক্ষত এইবিলাক টায়াৰ ষ্টক টায়াৰ চেঞ্জ কৰি ল'ব তো মইতো প্ৰিফাৰ কৰোঁ এপ'ল' মই নিজে লগাই আছোঁ এতিয়া এপ'ল' জাষ্ট বিকজ প্ৰাইচৰ ক্ষেত্ৰতে হওক বা কিবা ক্ষেত্ৰতে বহুত কমফৰ্টেবলো হয় আৰু মানে ল'ব পাৰি আৰু একো নাই এইবিলাক হৈ থাকে গাইছ এতিয়া গৈ থাকোঁ কি হয় কি নহয় দেখা যায় বয় 2 গিয়াৰ বয় sexy sound ôi kìa là bye fan ai sao bạn đánh tim kìa So আজি ভিডিওটো কেনেকুৱা লাগিল তো যদি ভিডিওটো ভাল লাগিল তেনে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা আৰু এটা নেক্সট ভিডিঅ' লগ পাম তেতিয়াহ'লে বাই বাই লাভ ইউ অল